লৰা নতুনকৈ ব্যায়াম কৰা লৰা ছোৱালীৰ বাবে ফেটছ কমোৱাৰ চাৰিটা উপায়, আৰু এই চাৰিটা উপায় আমাৰ প্ৰাঞ্জল আৰু অবিনাশে দেখাব। বিশেষকৈ ছোৱালীখিনিৰ কাৰণে এইটো বেছি ভাল। এইটোত ফেটছ কমে, এইটো পঞ্চাশটা মাৰিব লাগিব, এনেকৈ পঞ্চাশটাকৈ তিনিবাৰ, ডেৰশ বাৰ। এইটো বাৰ্বিচ, এইটো কৰিব পাৰি তিনিটা ছেট, এইটো দহটাকে, দহটাকৈ তিনিবাৰ ত্ৰিশ বাৰ প্ৰথম অৱস্থাত। এইটো এইটো কি কয়? এইটো বাৰ্বিচ বুলি কয়। কিমান বাৰকে মাৰিব লাগিব? ছেট কৰিব লাগিব ত্ৰিশটা। আৰু ল'ৰা হ'লে কেইবাৰ? ল'ৰা হ'লে ফিফটিনটাকে। আৰু ছোৱালী হ'লে? টেনকে তিনিটা। ছোৱালী হ'লে তিনিটা, তিনিবাৰ, দহটাকৈ তিনিবাৰ ত্ৰিশ বাৰ, আৰু ছোৱালী ল'ৰা হ'লে পোন্ধৰকৈ তিনিবাৰ, তিন পোন্ধৰ পঞ্চল্লিছ বাৰ। ঠিক আছে, ধন্যবাদ। এইটো কি? পঞ্চাশটাকে তিনিবাৰ। আৰু ছোৱালীৰ কাৰণে কেইবাৰ? ছোৱালীৰ ছোৱালী ত্ৰিশটামানকৈ মাৰিলে হৈ যায়, পঞ্চাশটাকৈ মাৰিব পাৰিলে ভাল, তাৰপিছত ডেৰশ দুশ মান ভিতৰত থাকিলে হৈ যায়। আৰু ল'ৰাৰ? ল'ৰাৰ ডেৰশ। আচ্ছা, আপোনালোক দুয়ো কওক, এই যি তিনিটা তিনিটা দেখুৱালে, চাৰিটা দেখুৱালে, আৰু এটা আছে ন? আৰু এটা আছে, তাৰপিছত কৰিব। এইটো থাৰ্টিটাকে মাৰিলে হয়, ত্ৰিশটাকে কিমানটা, কিমানবাৰ? এইটো ত্ৰিশটাকে তিনিবাৰকে কৰিলে হয়, ল'ৰা ছোৱালী একজেক্টলি একেই। একেই এইটো ত্ৰিশটাকৈ তিনিবাৰ, তিনি তিনিগুণ নব্বৈ, ল'ৰা ছোৱালী উভয়ে। আৰু এসপ্তাহ পিছত ৰিজাল্টটো দিলে হ'ল, যদি অলপমান ফেটছটো চালি হ'ল, কমচিনে অকণমানে ৱেইটটো চাই ল'ব। আজি ৱেইটটো চালি হ'ল, আজি বা কালি ৱেইটটো চাই ৰবিবাৰে ৱেইটটো আমাক মেছেজ কৰি দিলে। আৰু আপোনালোকে নেক্সট উইকত আৰু বেলেগ বেলেগ পাব খাদ্যতে। এইখিনি আপোনালোকে এসপ্তাহ কণ্টিনিউ কৰক এই চাৰিটা এক্সাৰচাইজ, নিশ্চয় ফল পাব বুলি আশা কৰোঁ। এইটোৰ পৰা ফেটছ কমে, ফেটছ কমে। আমাৰ যিখিনি ধৰক এই ম'ম' চাওমিন, তাৰপিছত ৰোল, যিখিনি আমি খাওঁ, সেইটো আমাৰ যিখিনি সেই থাকে, কলেষ্ট্ৰল থাকে, কলেষ্ট্ৰল কমে, তাৰপিছত চুগাৰ কমে, তাৰপিছত এইটো কণ্ট্ৰলত আহে, কণ্ট্ৰলত আহি যাব গোটেইখিনি ভাল বঢ়িয়া বস্তু। ধন্যবাদ। এই সকলোখিনি কৰাৰ পিছত আপোনাৰ মন বিয়া নহয়, আৰু তাৰ কাৰণে আপুনি সাধাৰণ পানী খোৱাতকৈ খাব পাৰে গ্লুকন ডি, আৰু তিনি চামুচ গ্লুকন ডিত হাফ লিটাৰ পানীত গুলি লৈ সেইখিনি সেৱন কৰিব পাৰে।